গান কি খবর আপোনালোকৰ আশা কৰো আপোনালোকে সকলোৱে ভালে আছে আজি মই আপোনালোকৰ গানে এটা নতুন ব্লগ লৈ আহিছো আশা কৰো আপোনালোকে মোৰ ব্লগটো চাই ভাল পাব আৰু জি সকলে আগৰ পৰাই মোৰ চেনেলটো চাই আছে দেন থ্যাংক ইউ সো মাচ আৰু জি সকলে আজি মোৰ চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে প্লিজ চেনেলটো আপোনালোকে চাই লাইক কৰিব শেয়ার কৰিব আৰু লগতে সাবস্ক্রাইবটো কৰি দিব তেতিয়া হলে বলক আমি ভিডিওটো আজি ষ্টার্ট কৰো আজিৰ ভিডিওটো আপোনালোকে দেখিবলৈ পাব বহুত কিবা কিবি তেতিয়া হলে আজি ফ্ৰেণ্ডছ আজিৰ ব্লগটো মই ইভিনিঙৰ পৰা ষ্টাৰ্ট কৰিছোঁ আপোনালোকে ফ্ৰেণ্ডছ একদম স্কিপ নকৰাকৈ চাই থাকক আমি ফেমিলিটো আজি বহি চাহ খাওঁ আৰু এদিকিছেনে মোৰ ফুলৰ গাৰ্ডেনখন তো ইয়াতে মই কিবা কিবি ডেকৰ কৰিছোঁ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম তেনেহ'লে ইয়াতে মই ওচৰতে বহি আছোঁ মই তলতে ফুৰিছোঁ আমি ইয়াতে বহি কিনে একেলগে গোটেই ফেমিলিটো যিহেতু আমি চাৰিজন একেলগে বহি আমি চাহ খাওঁ আৰু এয়া মই ফুলৰ গাৰ্ডেনৰ তলত কি কি ৰাখিছোঁ চাওকচোন আপোনালোকক যে এইমাত্ৰ মই ক'লোঁ ফ্ৰেণ্ডছ এইবোৰ মই ধুনীয়াকৈ বনাইছোঁ মোৰ গাৰ্ডেনৰ তলত আৰু ইয়াতে ধুনীয়াকৈ ডেকৰেশ্যন কৰিছোঁ এইবোৰ নিজে বনাইছোঁ ভাবিলোঁ আপোনালোকৰ ওচৰতো শ্বেয়াৰ কৰোঁ ইয়াতে ধুনীয়াকৈ বহি মই এইবোৰেই কৰি থাকোঁ কাৰণ ইয়াতে ৰাখি থৈছোঁ কিন্তু ইয়াতে নাৰাখোঁ মই ঘৰৰ ভিতৰত ৰাখিম আচলতে ইয়াতে ৰখা কথা আছিলে কাৰণ কিছুমান থাকে ন ভিক্ষাৰীয়ে হওক নিজে গেট খুলি ঘৰৰ মানে ভিতৰলৈ আহিব বিচাৰে থাকে নহয় অকণমান মেণ্টেলিটি তেনেকুৱা সেইকাৰণে মোৰ ভয় লাগে ইয়াতে ৰাখিম বুলি ভাবিছিলোঁ কিন্তু বাহিৰত নাৰাখিলোঁ ভিতৰতে মই ধুনীয়াকৈ ডেকৰেশ্যন কৰিছোঁ কাৰণ যেতিয়া বাহিৰত আছিলে এইবোৰ ৰখা তেতিয়া মই ভিডিঅ'টো ক্লিক কৰিছিলোঁ ভিডিঅ'টো দিয়া হোৱা নাছিলে সেইটো কাৰণে আজি মই ভিডিঅ'টো আপোনালোকৰ ওচৰত আপলোড কৰিলোঁ ফ্ৰেণ্ডছ আপোনালোকে যদি এনেকুৱা কিনিব বিচাৰিছে আপোনালোকে গণেশগুৰিতো পোৱা যাব এইবোৰ ষ্টনৰ কিবা কিবি আৰু এইবোৰ বেছি দাম নহয় এইবোৰ দেখিছেনে মাটিৰ পাত্ৰকেইটা সেইকেইটা আগতে মই 5 টকাতে কিনিছিলোঁ সৰু সৰুকেইটা কিন্তু আজিকালি 10 টকা হ'ল তেনেকুৱাই আৰু আৰু সেইবোৰ মন্দিৰৰ দোকানৰ ফ্ৰণ্টৰ ওচৰত এইবোৰ দোকান পোৱা যায় আৰু গণেশগুৰি মন্দিৰৰ ওচৰতো তেনেকুৱা পোৱা যায় দেখিছেনে মই ইমান ধুনীয়াকৈ ডেকৰ কৰিছোঁ এইটো যে মোৰ বিৰাটে ভাল লাগে কাৰণ ঘৰৰ ভিতৰত ৰাখিছোঁ মোৰ যোনখিনি গাৰ্ডেন আছে গাৰ্ডেনৰ একদম চেণ্টাৰত ৰাখিছোঁ বহুত কিউট হয় এইটো ফ্ৰেণ্ডছ দেখিছেনে মোৰ হাজবেণ্ডে কি কৰি আছে ৱাশ্ৰুমত আচলতে মই একদমেই গম নাপাওঁ তেওঁ ইমানকেইখন মিৰৰ আনিছে আমাৰ মাজত ডিছকাছ হৈছিলে যে এখন মিৰৰ লাগিছিলে মোক খালি এইটো জাষ্ট মই কৈছিলোঁ তে ইমানকেইখন মিৰৰ অ' মাই গড মই যে একদম পাগল টাইপ হৈ গৈছিলোঁ ইমানেই মৰম লাগিছে মই একেবাৰে মোবাইলটো লৈ পৰা ভিডিঅ' শ্বুট কৰিলোঁ আৰু আচলতে হাজবেণ্ডে যেতিয়া এইবোৰ কৰি আছিলে মই একদমেই গম নাপাওঁ আৰু আচলতে মই গম পালেই মই ভিডিঅ'টো একদম শ্বুট কৰিলোঁ হয় কাৰণ মোক ভিডিঅ'ৰ বহুত প্ৰয়োজন হয় আপোনালোকক দেখুৱাব লাগে তেনেকুৱাই আৰু যেতিয়া মই দেখা পালোঁ হাতত বাটাৰফ্লাই অ' মাই গড বাটাৰফ্লাই লগাব ৱাশ্ৰুমত মোৰ যে ইমান মৰম লাগিছিলে পখিলাকেইটা কাৰণ চকু নাই সেইটো বুলি নহয় এনে বহুত মৰম লাগিছিলে গ্লাছ হয় সেইটো কাৰণে তেওঁ মোক চব ছাৰপ্ৰাইজে দিয়ে তেনেকুৱাই এতিয়া ৰাতি মানে তেওঁ মনে মনে লগাইছিলে এতিয়া ৰাতিপুৱা হ'ল ফ্ৰেণ্ডছ আমি ৰাতিপুৱাই ক'ত যাম তেওঁ ধুনীয়াকৈ বাইকখন ধুই আছে এইফালে মই ৰাতিপুৱা যিহেতু জলদি জলদি এইবিলাক মচিব লাগিব তাৰপিছত গা ধুব যাব লাগিব ভাবিছোঁ প্ৰথমতে বিছনাখন ঠিক কৰি লওঁ আৰু তেখেতে এইফালে আম্মা মোক মাতি আছে যে ৰুটি খোৱা কাৰণ মই বনোৱা নাই আজি আম্মা নিজে অকলে কৰিলে মই কিটচেনত যোৱা নহ'ল মা কৈছে ময়ে কিটচেনত থাকোঁ তেনেকুৱাই আৰু মা ৰুটি বনালে মই এতিয়া ফ্ৰেণ্ডছ ৰুটি খোৱা ষ্টাৰ্ট কৰিলোঁ মই খাই আছোঁ ৰুটি লগত আছে চব্জি কিন্তু মই বনোৱা নাই মা বনাইছে মোৰ শাহুমা জানিছে যে আজি ক'ৰবাত যাব কিটচেনত মোক সোমাব দিয়া নাই কৈছে কি মা আজি ময়ে বনাম তুমি কি আছে কৰা আৰু আনকি কাপোৰ চাপোৰ দি গৈছিলে এয়া দেখিছেনে হাজবেণ্ডৰ কাপোৰ আছিলে বাহিৰত তেনেকুৱাই আৰু পাৰিলেতো একোৱেই নিদিয়ে কৰিবৰ কাৰণে যিদিনাখন মই ক'ৰবাত যাম চব নিজে নিজেই কৰিব এয়া আমি কাপোৰ চাপোৰ একদম ৰেডি কৰিলোঁ তাৰপিছত মই মেকআপ কৰা ষ্টাৰ্ট কৰিলোঁ এনে জাষ্ট মই এটা লাইট মেকআপ কৰিম ইমান হেভি নহয় কাৰণ ভাত খাবলৈ মাতিছে মোৰ ভাইটিহঁতে হাজবেণ্ডৰ ভাইটিৰ ঘৰত আজি যাম গোটেইখিনি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম আপোনালোকে একদম প্লিজ ভিডিঅ'টো শেষলৈ চাব ফ্ৰেণ্ডছ জাষ্ট মই এতিয়া অকণমান গ্ল'ভছ লগাইছোঁ আৰু অকণমান আনিলা লগাইছোঁ তেনেকুৱাই আৰু এতিয়া মোৰ হাজবেণ্ডে ড্ৰেছ পিন্ধি আছে এইফালে এইফালে মই ওলোৱা ষ্টাৰ্ট কৰি দিলোঁ ফ্ৰেণ্ডছ
জাস্ট মই কিবা কিবা অকণমান হাতত পিন্ধিছোঁ, নিপিন্ধিলেও নহয় কাৰণ পিন্ধিবতো লাগিবই। আৰু হাজবেণ্ডৰ ওলোৱা ৰেডি, আৰু হাজবেণ্ডে কৈ আছে মোক ভিডিঅ' কৰা, ফটো উঠোৱা, তেনেকুৱাই আৰু কৰিব লাগে। এফালে মোৰ কাৰণে মই পাহৰিয়েই গ'লোঁ কৰিবৰ কাৰণে, তেখেতকে কৈ থাকিলোঁ যে যাওক ফটো উঠাব লাগে। যে এইফালে চকুত শৰ্মা লগাই আছে, এইফালে মই যাওক ভিডিঅ' কৰি আছোঁ। হাজবেণ্ডৰ চকুতে একদম পানী ওলাই গৈছে কাৰণ যিহেতু শৰ্মা লগাইছে, শৰ্মা লগালে সকলোৰে চকুৰ পানী ওলায়। তেখেতৰো চকু পানী ওলালে, কেনে মুচি আছে। মোৰটো লগালে মোৰ একদম চকুৰ পানী বৈ আহে, এনেকুৱা এতিয়া পাৰফিউম লগাব একদম পূৰা আৰু একদম টিপ টপ। তাৰপিছত এইফালে মই ওলাই আছোঁ, তেখেতকো অকণমান কৈছিলে যে মোক এটা ফটো ক্লিক কৰা, ফটো ক্লিক নকৰি মই ভিডিঅ' শ্বুট কৰিলোঁ। তেখেতে গমেই নাপায়, পিছতহে গম পাইছে এইবোৰ কৰিছে ন, এইবোৰ কৰিছে, মোক তেনেকুৱাই কৰিছে। এই পোষ্ট দেখিছেনে, পূৰা ফটো উঠা পোষ্ট দিছিলে, গমেই নাপালে। ফ্ৰেণ্ডছ, আমি ওলাই আহিলোঁ, যে আমি গৈ আছোঁ, আমি যে যাম এই জেগাটোৰ নাম হৈছে পাহেটা চাৰিআলি। বাক তাতে বিয়া দিছে হাজবেণ্ডৰ বাক, আৰু আমি যে গৈ আছোঁ, গৈয়ে পাম। তাৰপিছত গাড়ীত আকৌ তেল ভৰাব লাগিলে, তাৰপিছত তেল ভৰোৱা আমাৰ কমপ্লিট হৈ গ'ল। তাৰপিছত আমি এতিয়া যামগৈ, এতিয়া গৈ আছোঁ ফ্ৰেণ্ডছ। তাৰপিছত কিবাকিবি অকণমান ল'ব লাগিব যিহেতু আমি বহুত দিনৰ মূৰত গৈ আছোঁ, আৰু বেবীটোৰ কাৰণেও কিবা লৈছোঁ, কাপোৰ লৈছোঁ। এ ফ্ৰেণ্ডছ, আমি ঘৰ আহি পালোঁ, ইমান দেখুওৱা নাই আপোনালোকক, অকণমান অকণমান ক্লিক কৰি দেখুৱাইছোঁ। এইটো এটা ঘৰ, এইটোৱে ঘৰ মোৰ ভাইটিহঁতৰ। তাৰপিছত আমি ঘৰৰ ভিতৰত সোমোৱাই আহিলোঁ ফ্ৰেণ্ডছ। তাৰপিছত এতিয়া চুচটো দিলোঁ কাৰণ ইমান গৰম। এয়া বেবীটোৰ কাৰণে আমি কাপোৰ আনিছোঁ, ইমান মৰম লাগে কাপোৰযোৰা, আপোনালোকক দেখুৱাম, চাই থাকক ভিডিঅ'টো। আৰু বাৰ ঘৰটো অকণমান মই দেখুৱাইছোঁ আপোনালোকক। ইয়াতে কিবাকিবি ধুনীয়াকৈ ডেকৰ কৰিছে, ফ্লাৱাৰ ডেকৰ কৰিছে। এইটো এটা নেক্সট ৰুম হয়। তাৰপিছত ধুনীয়াকৈ দেখিছেনে, ইমান ধুনীয়াকৈ কাপোৰ জাপিছে। বাজনীয়ে মোক কাপোৰ জাপা শিকাই দিছিলে। এইযোৰ কাপোৰ আনিছোঁ মোৰ টিকলিটোৰ কাৰণে, বহুত কিউট হয়। এটা পুতলাও আছে আৰু তাই শুই আছে, আপোনালোকক মই দেখুৱাম। এতিয়া শুই আছে, থাকক বাৰু, শুই থাকক। সেইকাৰণে ভিডিঅ'টো আপোনালোকে একদম স্কিপ নকৰিব। ৱাশ্ৰুমত গ'লোঁ, ৱাশ্ৰুমৰ পৰা মই ওলাই আহিলোঁ। তাৰপিছত আপোনালোকে দেখিবলৈ পাব এইটো এটা ৰুম। পাকঘৰটো কিন্তু ধুনীয়া, ডাঙৰ দীঘল, মোৰ নিচিনা বা কি নহয়, কি ধুনীয়াকে মাতি ৰাখিছা। ফ্ৰেণ্ডছ, বাহাতে ঘৰটো নতুনকৈ বনাইছে, এতিয়ালৈ ভালকৈ কিটচেনটো বনাব কাৰণ বহুত ডাঙৰ হয়, ৰুমটোৰ নিচিনাতকৈ ডাঙৰ চাগে কিটচেনটো, বহুত ডাঙৰ। তো নতুনকৈ বনাই আছে, কিটচেনটো হোৱা নাই, পিছে পৰে গ'লে কেতিয়াবা মই দেখুৱাম এইবোৰ, তেনেকুৱাই আৰু। আৰু ইমান ধুনীয়া লাগিছে এইবোৰ ফ্লাৱাৰ, দেখিছেনে, আপোনালোকক দেখুৱা বুলি ভাবিছোঁ, বহুত ভাল লাগিছে। যেনেকুৱা ইয়াতে ভিডিঅ'ত ভালে, তাতকৈ ডাবল ৰিয়েলত বহুত বেছি ভাল লাগে। এই হাজবেণ্ডে হাত ভৰি ধুনীয়াকৈ ধুই আহিলে, তাৰপিছত তেওঁ ধুনীয়াকৈ এতিয়া মুচিব, অকণমান পিছতে আমি কিবাকিবি খাম, সেইবোৰ আপোনালোকক শ্বেয়াৰ কৰা নহ'ল বাৰু। এয়া বেবীটো উঠিলে যে সেইকাৰণে দেখুওৱা নহ'ল, তাই এনেকুৱাকৈ কান্দিছে, আমাক দেখি পূৰা একদম চক খাই গৈছে, ভাবিছে কোন আহিছে নেদেখা মানুহ, তেনেকুৱাই আৰু। এয়া দেখুৱাম যে এইটো ৰাস্তা হয় মোৰ ভাইটিহঁতৰ, ইয়াতে দোকান থাকে, আবেলি সময়ত মই দেখুৱাম, আবেলি সময়ত ধুনীয়াকৈ বা কিবাকিবি খাব পাৰে কেনে কেনে। ৰঙিয়াত যোৱা ৰাস্তা হয় এইটো, আপোনালোকক দেখুৱাই আছোঁ, চাই থাককচোন, একদম ওচৰতে, একদম চাৰিআলিৰ ওচৰতে ভাইটিহঁতৰ ঘৰ। এইটো এটা ৰাস্তা, এইটো ৰঙিয়াত যোৱা ৰাস্তা হয়, ইমান ধুনীয়া হয় জেগাটো, বহুত ধুনীয়া প্লেচতে বাহঁতৰ ঘৰ। সেইখিনি জেগাত বাহাতে দোকান ভাড়া দিছে, আমাৰ আব্বাৰ ভায়েকৰ ল'ৰাই থাকে দোকানখনত, তেনেকুৱা দোকানবোৰ সেইফালে ভাড়াত দিছে, একদম ফ্ৰণ্টতে হয়, একদম ধুনীয়া জেগা হয়। আৰু ইয়াতে কিবাকিবি কিনিব পাৰ, একদম ওচৰতে দেখুৱাম মই, এয়া কিবাকিবি আপোনালোকক দেখুৱাই থাকিম। এতিয়া বেবীটোৰ লগত মই অকণমান খেলি আছোঁ, কি কৰিম, অকণমান টাইম স্পেণ্ড কৰিছোঁ আৰু তাইৰ লগত। ইছ, মোক কি মাৰিছে দেখিছেনে বেবীটোৱে, তেনেকুৱাই আৰু, মৰম লাগে বহুত।
মৰম লাগে তাইক মই একদম হৰু পৰাই দেখিছো কাৰণ যেতিয়া মই বিয়া হৈ এখন ঘৰত আহিছো আমাৰ হাজবেণ্ডৰ ঘৰত তাইক এদিন আমাৰ ঘৰতে আছিলে ইচ্ছা তাইটো বহুত ডাঙৰ হৈ গ'ল আৰু ঘৰটো যে ইমান মৰম লগা দেখিছেনে ষ্টনৰে হয় আৰু কাকাক দেখিব জানেনে মোৰ ভিডিঅ'ত আমাৰ ফেমিলিটো তেওঁলোককো মাতিছে এয়া মোৰ মাহী তাৰপিছত এইবোৰ বাচ্চা কিবা কিবি আৰু খাবলৈ দিছিলে এইজন আমাৰ হিৰইন একদম বহি আছে সকলোৱে চিনি পায় আমাৰ ফেমিলিটো জুমি মাহী আৰু মাহীৰ ল'ৰাটো আমাৰ হাজবেণ্ডৰ লগত একদম গেমত পূৰা একদম বহি গৈছে পূৰা মিলি গৈছে আমাক কিবা কিবি খাবলৈ দিলে সেইবোৰ দেখুওৱা নহ'ল জাষ্ট কিমান দেখুৱাই থাকিম অকণমান মোকো দেখুৱাওঁ মই বহুত টাইম মোক দেখুওৱা নাই মই এতিয়া অকণমান মেংগ' খাই আছোঁ এইফালে ভিডিঅ' কলিং হৈ আছে মোৰ ভণ্টিয়ে ভিডিঅ' কলিং কৰি আছে এইফালে ফ্ৰেণ্ডছ এয়া হালধি এইফালে জলকীয়াৰ গছ জলকীয়াই যে যি লাগিছে মোৰ হাজবেণ্ডে খাব আপোনালোকক দেখুৱাম দেই জলকীয়া ইমান জলকীয়া লাগিছে তলৰ ফালে কিন্তু দেখা নাযায় জলকীয়াকেইটা তথাপিও মই দেখুৱাইছোঁ গছডাল অকণমান ফটো ক্লিক কৰিলোঁ এতিয়া আমি ভাত খাম সকলোৱে মিলি আমি ভাত খাবলৈ ওলাইছোঁ মোৰ মাহী মাহীয়ে ভাত বাঢ়ি আছে এইফালে বাইটি দিদি গ'ল বাইটি এইফালে যিহেতু কাম কৰি আছে মোৰ ভিডিঅ'ত অকণমান দেখিলে চাগে আপোনালোকে বেবীটো যেতিয়া লৈ আহিছিলে সেইটো হাজবেণ্ডৰ বা আৰু এয়া মোৰ হাজবেণ্ড আহিব এতিয়া ভাত খাব তেওঁ একদম জলকীয়া খাব চাব দেই পূৰা জলকীয়া ধৰিছে হাজবেণ্ডক তেওঁ ইমান জলকীয়া নাখায় কিন্তু আজি জলকীয়া খাই দিলে চেলেঞ্জ লগাইছিলে জুমি মাহী তেনেকুৱাই আৰু এতিয়া মই ভাত খাব ষ্টাৰ্ট কৰিলোঁ এইফালে জুমি মাহী আৰু মই এইফালে মোৰ হাজবেণ্ড এইফালে ভাত খাই আছে তেওঁ আৰু জুমি মাহীয়ে এটা চেলেঞ্জ লগাইছিলে যে দিয়াচোন দহ মাছ যদি খোৱা তেওঁ এতিয়া খাব ৰেচিপিবোৰ দেখুওৱা নহ'ল কাৰণ ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈছে সেইটো কাৰণে এয়া জলকীয়া ফ্ৰেণ্ডছ আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে যদি ভাল লাগিলে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইবটো কৰি দিব যিসকলে আজি প্ৰথমবাৰ চাই আছে লগতে প্লিজ ছাবস্ক্ৰাইবটো কৰি বেল আইকনটো প্ৰেছ কৰিব এয়া দেখিছেনে মই যে কৈছিলোঁ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম এয়া গধূলি টাইমত ইয়াতে পকৰা চানা কিবা কিবি পোৱা যায় বাইটিহঁতৰ ঘৰৰ ফ্ৰণ্টত ঘুগুনি পোৱা যায় ভাবিলোঁ আপোনালোক যিহেতু মই কৈছিলোঁ দেখুৱাম যে মই শ্বেয়াৰ কৰিলোঁ আপোনালোকক কাৰণ যে বৰষুণ দি আছে সেইকাৰণে ঢাকি ৰাখিছে নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ ফ্ৰেণ্ডছ বাই বাই